নমস্কাৰ, আপোনালোকক মোৰ ইউটিউব চেনেল সৃষ্টি নাৰ্চাৰীলৈ স্বাগতম জনাইছোঁ। আপোনালোকক মই আজি মনষ্টেৰা ষ্টেম কাটিং কেনেকৈ কৰে তাকেই দেখুৱাওঁ আৰু ছেপাৰেট কৰিও কৰিব পাৰি। সেই দুটা মেথড মই আপোনালোকক আজি দেখুৱাবলৈ লৈছোঁ। আহকচোন চাওঁ। এয়া মই এতিয়া ষ্টেম কাটিং কৰি আপোনালোকক প্ৰথমতে দেখুৱাই লওঁ। এইটো এটা ষ্টেম, এইটো অলপমান ডাঙৰ ষ্টেম। ইয়াত মই এতিয়া দুটা উলিয়াব পাৰিম। ইয়াৰ পৰা দুটা বা তিনিটা ওলাই নেকি চাওঁ, ৰ'ব আপোনালোকক দেখুৱাই আছোঁ। এইটো মই এতিয়া ইয়াত এটা পাম। এইটো আমাৰ এতিয়া ইয়াত দুটা নটছ আছে, এইটো এটা আছে আৰু এইটো এটা আছে, আৰু এইটো এৰিয়েল ৰুটছ। এইটো এটা এৰিয়েল ৰুটছ ওলাব লৈছে। এতিয়া আমি এইডোখৰতে এটা ব্ৰাঞ্চ পাব পাৰিম, ষ্টেম পাব পাৰিম। এয়া মই এতিয়া কাটিছোঁ। এয়া এনেধৰণে কাটি ল'ব। এইটো দেখিলে নহয়, এইটো এনেকৈ এটা কাটিলোঁ। এইটো এটা পালোঁ, আৰু এটা পাম এতিয়া ইয়াৰ পৰা। এইটো এটা ইয়াত এটা নোটছ আছে, গতিকে আমি ইয়াত এটা কাটি দিলে এইটো এটা পাম। ইয়াত এৰিয়েল ৰুটছবিলাক ওলাই আছে। এইবিলাক এই এৰিয়েল ৰুটছটো কাটি দিব নালাগে। এইটো এনেধৰণে আমি আৰু এটা পালোঁ। আৰু এতিয়া এজোপা দেখিছে নহয়, ইয়াৰ পৰা আকৌ আমি এতিয়া নতুনকৈ পোখা পাম, গছজোপাও জোপোহা হ'ব। মোৰ আৰু এজোপা আছে অলপমান সৰু, তাৰ পৰা মই এটা ষ্টেম কাটিং কেনেকৈ কৰে তাকে আপোনালোকক দেখুৱাওঁ। এইজোপা সৰু, ইয়াৰ পৰা মই এটা ষ্টেম পাম অকল। এইটো ইয়াতে কাটি এতিয়া আপোনালোকক মই দেখুৱাওঁ। এইটো এৰিয়েল ৰুটছটোৰ ভিতৰলৈ সোমাই গৈছিল। এইটো এনেধৰণে লাহেকৈ টানি উলিয়াই দিব। এইটোৰ পৰা এতিয়া আমি আৰু এটা পালোঁ। এতিয়া আপোনালোকে ষ্টেম কাটিংটো কেনেকৈ কৰে আপোনালোকক দেখুৱালোঁ, আৰু ছেপাৰেট কেনেকৈ কৰে আপোনালোকক দেখুৱালোঁ। এতিয়া মই এজোপা ধৰক ছেপাৰেট কৰিও কৰিব পাৰি। সেই ছেপাৰেট কৰা কেনেকৈ কৰে সেইটো দেখুৱাইছোঁ। এজোপা মোৰ মনষ্টেৰা, ইয়াত মোৰ দুটা পুলি আছে। এতিয়া মই এইটো ছেপাৰেট কৰি আপোনালোকক দেখুৱাম। এইটো মোৰ দুটা পুলি আছে ইয়াতে। মই এতিয়া এই গছজোপাৰ পৰা ছেপাৰেট কৰিও যে মনষ্টাৰ কৰিব পাৰি তাকে মই আপোনালোকক দেখুৱাইছোঁ। এইটো চাওক, এইটো একদম আমি দুটা পালোঁ। এনেকৈ এতিয়া মই এটা ইয়াতে ৰুই দিছোঁ, আৰু এটা বেলেগকৈ ৰুই দিম। মনষ্টেৰা কৰিবলৈ বহুতেই সহজ। ইয়াত মাটি বেছি লাগে, কোকোপিট নালাগে। আপোনালোকে মাটি যদি 60% লয়, মাটি 60% ল'ব, ভাৰ্মি কম্প'ষ্ট 20% আৰু কোকোপিট 20% ল'লেই হ'ব। এইটো মই এটা ৰুই দিলোঁ। এনেধৰণে এতিয়া ছেপাৰেট কৰিও কৰিব আপোনালোকে। আৰু এতিয়া মই এইবিলাক ষ্টেমবিলাক যে কাটিছিলোঁ তাৰ এটা আপোনালোকক মই ৰুই দেখুৱাইছোঁ। এইখিনি মোৰ মাটিখিনি ৰেডি কৰি থৈছিলোঁ। ইয়াত কোকোপিট, মাটি, বালি আৰু কম্প'ষ্ট আছে। বালিটো নিদিলেও হয়, বালি যদি আপোনালোকে দিব বিচাৰে তেতিয়াহ'লে 10% বালি দি দিব পাৰে। এতিয়া মোৰ এইটো এৰিয়েল ৰুটছটো বহুত ডাঙৰ, এইটো টাবটো সৰু হৈছে, গতিকে মই সৰু ষ্টেম এটা আপোনালোকক ৰুই দেখাম, য'ত মানে ৰুটছটো সৰু। এইটো আমি ৰুব পাৰিম। এইখিনি এনেকৈ আপুনি ৰুটছটো এনেকৈ কৰি ৰাউণ্ড কৰি ভৰাই দিব, আৰু এনেকৈ
এইটো খুব সোনকালে ইয়াৰ গ্ৰোথটো হয়। খালি শ্বেডত থাকি ভাল পায়, গতিকে ডাইৰেক্ট ছানলাইটত নথ'ব, পাতবিলাক চব জ্বলি যাব। আপোনালোকে ইয়াক শ্বেডত থ'ব। ইয়াত মই মাটি আৰু অকণমান দিম, যিহেতু ইয়াৰ ৰুটছটো ওলাই আছে। একেবাৰে ই শ্বেডত থাকি ভাল পায়, ৰ'দত থ'লে কিন্তু পাতবোৰ জ্বলি যাব। আৰু আজিলৈ মই মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। নমস্কাৰ। আপোনালোকে মোৰ ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব।